আজিৰ ভিডিঅটোত আপোনালোকে দেখিবলৈ পাব প্ৰকাণ্ড শিৱলিংগ আৰু প্ৰকাণ্ড হনুমানৰ মূৰ্তি আৰু সুন্দৰ প্ৰাকৃতিক সৌন্দৰ্য গতিকে আহক মন্দিৰ ভিডিঅটো আপোনালোকে চাওক নিশ্চয় ভাল লাগিব ৱেলকাম টু মাই ইউটিউব চেনেল বিশ্ব টক্স আজি আপোনালোকক আমি দেখুৱাবলৈ আহিছোঁ গুৱাহাটীৰ ওচৰৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ ওচৰত থকা এখন সুন্দৰ ঠাই লংকেশ্বৰ মন্দিৰ আৰু সেই লংকৈ আমাৰ এই বিশ্ব টক্স চেনেলটোক মৰম দি থকাৰ বাবে আৰু আমিও আপোনালোকক নতুন নতুন ভিডিঅ' দি থাকিবলৈ চেষ্টা কৰিছোঁ সুযোগ সুবিধা মতে গতিকে আজি আপোনালোকক আমি দেখুৱাবলৈ আহিছোঁ লংকেশ্বৰ মন্দিৰ লংকেশ্বৰ মন্দিৰ গুৱাহাটীৰ ওচৰতে জালুকবাৰীৰ ওচৰতে গুৱাহাটী ইউনিভাৰ্চিটিৰ ওচৰত বৰ বেছি দূৰ নহয় লংকেশ্বৰ মন্দিৰ ইউনিভাৰ্চিটিৰ পৰা গতিকে আপোনালোকক এতিয়া লংকেশ্বৰ মন্দিৰৰ ওপৰলৈ লৈ যাম গতিকে আহক আমি ভিডিঅ'টো ডাইৰেক্ট আমি চাওঁ আমি এতিয়া লংকেশ্বৰ মন্দিৰৰ ওপৰলৈ গৈ আছোঁ আৰু মোৰ লগত আছে নিতুল লাখোৱা আমি নিতুল লাখোৱা আৰু মই মানে এনেকুৱাকৈ লৈছোঁ যে আমি যিমান পাৰোঁ সিমান ঘূৰিম আৰু গোটেই আমি এটা পৰিকল্পনা কৰিছোঁ সেই মৰ্মে আমি আহিছোঁ পোনপ্ৰথমে আপোনালোকক ইয়াৰে সন্মুখত থকা আমাৰ গণেশ বাবাৰ মূৰ্তিটো অকণমান আপোনালোকক দেখাইছোঁ আমাৰ এই লংকেশ্বৰ মন্দিৰত তাৰপিছত আমি অকণমান ইয়াত ধূপচাকি ল'ম ধূপচাকি লৈ আমি ওপৰলৈ যাম ইয়াত আমি অলপ ধূপচাকি লওঁ ধূপচাকি লৈ আমি আকৌ ওপৰলৈ গুচি যাম হনুমানৰ ফটো 20 টকা লৈছে আৰু এইখনত এইটো 10 টকা তাৰপিছত আৰু কি আৰু এইটো 10 টকা এইখিনি লৈ আমি ডাইৰেক্ট ওপৰলৈ গৈ আছোঁ চিৰি বগাই গৈ আছোঁ আমি বৰ্তমান এয়া আপোনালোকে দেখা পাইছে এটা বৃহৎ ডাঙৰ হনুমানৰ মূৰ্তি মই কি কৰি দিছোঁ বৃহৎ ডাঙৰ হনুমানৰ মূৰ্তি এইটো দেখা পাইছে অলৰেডি বহুখিনি উঠিছোঁ আৰু আমি বহুত মন্দিৰ ঘূৰিছোঁ বাগেশ্বৰীলৈ গৈছিলোঁ তাকো বাগেশ্বৰী নহয় এইটো কি বুলি কয় পাৰ্বতী পাহাৰ আমি কিমান উঠিলোঁ আপোনালোকে দেখা পাইছে আৰু বেছি নাই আৰু পাম আৰু অকণমান আছে পালোঁ আৰু এই সেইখিনি কিবা পৰিৱেশটো ঠাণ্ডা মই আগতে এবাৰ আহিছিলোঁ আৰু ইয়াত তুমি কেইবাৰ আহিছা ইয়াত এইবাৰ দুইবাৰ আচ্ছা এবাৰ ওপৰৰ পৰা এবাৰ তলৰ ভিতৰ অকণমান দেখাইছোঁ আমি বহুত উঠিছোঁ ইয়াত দেখাইছে তলৰ পৰা ওপৰৰ পৰা তল এইটো এবাৰ দেখাইছোঁ লংকেশ্বৰ মন্দিৰটো পাহাৰৰ ওপৰত থকা লংকেশ্বৰ মন্দিৰটো অকণমান আমি দেখাইছোঁ আৰু আমি এতিয়া ভিতৰলৈ আমি যাম ভিতৰলৈ যাম আৰু ভিতৰ ভাগটো আমি দেখুৱাই আছোঁ আপোনালোকক সুন্দৰকৈ ভাল লাগিব এবাৰ ওপৰৰ পৰা তলৰ ভিউটো এবাৰ আমি দেখাইছোঁ যথেষ্ট ভাল লগা এটি পৰিৱেশ এতিয়া ভিতৰলৈ সোমাম আমি এতিয়া মন্দিৰৰ ভিতৰ ভাগটোত আমি প্ৰৱেশ কৰিছোঁ এয়াই হৈছে সুন্দৰ লংকেশ্বৰ মন্দিৰৰ সেই থানখন সঁচাই যথেষ্ট ভাল লগা থান আৰু সময় পালে নিশ্চয় আপোনালোকে এবাৰ আহিব যথেষ্ট ভাল লগা এয়া দেখাইছে দেখিছে আপোনালোকে দেখা পাইছে লংকেশ্বৰ মন্দিৰৰ সেই প্ৰকাণ্ড শিৱলিংগটো আৰু আমিও চাইছোঁ আপোনালোকক দেখাইছোঁ যথেষ্ট ভাল লাগিছে এতিয়া আমি এই মন্দিৰটোৰ কিছু কথা আমি জানিবলৈ আমি এজন পূজাৰী আছে সেই পূজাৰীজনৰ ওচৰলৈ যাম আৰু সুন্দৰকৈ এই মন্দিৰটোৰ কিছু পুৰণা কথা নজনা কথা আমাক তেওঁ দুআষাৰ ক'ব আমাৰ মন্দিৰৰ পূজাৰীদেৱৰ পৰা কিছু কথা আমি জানিবলৈ চেষ্টা কৰিম পোনপ্ৰথমে আপোনাক স্বাগতম জনাইছোঁ আপুনি ক'বচোন ইয়াৰ জন্মৰ ইতিহাস সম্পৰ্কে কিছু কথা আপুনি অকণমান আমাক ক'ব নেকি ইয়াৰ এই লংকেশ্বৰ মন্দিৰৰ কেতিয়া জন্ম হৈছিলে শুনা মতে এবাৰ আমাৰ ইয়াৰ কমিটিৰ পৰা বা আমি জনা মতে 1805 চনৰ পৰাই ইয়াতে 1805 চনৰ পৰা এই আছিল স্থাপিত হৈছিল লংকেশ্বৰ মন্দিৰটো হয়
মানুহ কিন্তু সমাগম নাছিল গাঁৱৰ মানুহ আহি লৰা ঢেকা লৰাগিলাখানে বা চলিগিলাখানে আহি বা গাঁৱত গাই আহ্য হল কিবা হল এতে আহি মানে থানাখানক আহে তাতে কিন্তু মন্দিৰ চন্দিৰ আকোৱে নাছিল নাছিল তেওঁলোকে থাকি থাকি হেৰি 1983 চনৰ পৰা হেৰি 72 চনৰ পৰাই এতে ভকত জন্ম হৈছিল ভকত 72 চনৰ পৰাই ভকত আৰম্ভণি গৈছিল তেতিয়াৰ পৰা একাদিক্ৰমে বহি আহি আহি আছে আৰু তেতিয়া মন্দিৰ হ'ল আগত আজিৰ অৱস্থা প্ৰাপ্ত হৈছে আজি অৱস্থা প্ৰাপ্ত হৈছে আপুনি এইখিনি জনোৱাৰ কাৰণে আপোনাক বহুত বহুত ধন্যবাদ জনাইছোঁ এতিয়া যি সংকল্প কৰাই ভক্ত যিগিলা সংকল্প কৰাই যিয়ে যি সংকল্প কৰে সেই সংকল্পই সিদ্ধি হয় আমি সেনেকৈ জানি পাইছোঁ বহুতে আমাকো কয় যে কাৰোবাৰ চাকৰি হৈছে কাৰোবাৰ ল'ৰা ছোৱালী হৈছে কাৰোবাৰ কিবা হৈছে মোটামুটিকৈ যি সংকল্প কৰি পায় আৰু আচ্ছা এই মানে লংকেশ্বৰ মানে এই মন্দিৰটোৰ এটা মানে বিশেষ ধৰণৰ এটা মানে জীৱন্ত এটা ফল পাইছে ৰাইজসকলে ধন্যবাদ জনাইছোঁ আপোনাক এতিয়া আমি প্ৰকাণ্ড হনুমানৰ মূৰ্তিটো চাওঁ হওক প্ৰকাণ্ড ডাঙৰ হনুমানৰ মূৰ্তিটো যথেষ্ট ভাল লাগিছে সেই প্ৰকাণ্ড হনুমানৰ মূৰ্তিটো আপোনালোকক আমি দেখুৱাইছোঁ আৰু যথেষ্ট ভাল লগা এটি প্ৰাকৃতিক পৰিৱেশৰ মাজত সেই হনুমানৰ মূৰ্তিটো সঁচাই ইয়াত আহিলে যথেষ্ট ভাল লাগিব আপোনালোকৰো আৰু সঁচাই ইয়াৰ গোটেইখিনি বাতাৱৰণ যথেষ্ট ধুনীয়া গোটেইখিনি অকণমান দেখাবলৈ চেষ্টা কৰিছোঁ এইটো জয় শ্ৰীৰাম হনুমানৰ মূৰ্তি আৰু গোটেইখিনিয়ে অকণমান দেখাইছোঁ যথেষ্ট ভাল লগা পৰিৱেশ আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাই থাকিবলৈ বিষ্ণুৰাম দাসৰ ইউটিউব চেনেল বিষ্ণু টক্স ছাবস্ক্ৰাইব কৰিব আৰু ভাল লাগিলে নিশ্চয় এটা লাইক দিব আৰু পুনৰবাৰ আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ ভিডিঅ'টোৰ পৰা বিদায় লৈছোঁ থেংক ইউ ছ' মাছ বাই বাই